হাই হেল্ল' নমস্কাৰ ভিউৱাৰ্ছ, আজি মই বনাবলৈ ওলালোঁ দুটকীৰ ওপৰত ভিডিঅ'। এজনে কমেণ্টছো কৰিছিলে যে দাদা দুটকীৰ ওপৰত ভিডিঅ' বনাব। দুটকীৰ ওপৰত ভিডিঅ' মানে দুটকী বৰ বেছি মূল্যৱান, দুটকী পইচা নাই, তথাপিতো যি আছে দুই এটা বনাবলৈ ওলাইছোঁ। প্ৰায় 20,000 টকাৰ ভিতৰতে হ'ব, তাতকৈ ওপৰত নাই। 3-4টামানহে ৰেয়াৰ পইচা, মানে যিটো মূল্যৱান, মই যিটো কিনিম মানে, বা নিউমিছমেটিক ফিল্ডত যিটো পটককৈ বিক্ৰী হয় সেই পইচাটো বৰ বেছি দুটকীত নাই। তথাপিতো মেছেজটো পালোঁ যেতিয়া বনালোঁ। এতিয়া দুটকীৰ ভিতৰত যদি আমি জেনেৰেল চাওঁ, যিটো ছবি নথকা দুটকী, মানে পইচাৰ পিছফালে যিটো পিকচাৰ থাকে সেইটো নথকা দুটকীৰ ভিতৰত এই যিটো দুটকী, আপোনাৰ ৰাষ্ট্ৰীয় একতা, নেশ্যনেল ইণ্টাৰনেশ্যনেল ইণ্টাৰগ্ৰেশ্যন, সেইটো 2003 চন বা যিটো বনাইছিলে আপোনাৰ 1992-1994লৈকে, সেই পইচাটো 1992-1992ৰ নয়দা মিণ্ট, মানে যিটো ডট মিণ্ট, সেইটো আছে, সেইটো দাম হ'ল 1000 টকা। তাৰপৰা তেনেকৈ দামী পইচা ছবি নথকাত নাই। তাৰপিছত আহি যাব এটা আপোনাৰ, আৰু এটা ৰে আছে 2004 চনৰ কেলকাতা মিণ্টৰ, মানে নো মিণ্ট মাৰ্ক, সেইটো পইচাই নেশ্যনেল ইণ্টাৰগ্ৰেশ্যনৰ যিটো দুটকী, এইটো এইফালে ধৰি লওক আপোনাৰ ভাৰতৰ মেপখন থাকিব, তাৰপৰা অশোক স্তম্ভ, ইণ্ডিয়া ৰুপিছ বুলি ইংলিছত লিখা থাকিব, ভাৰত ৰূপে বুলি হিন্দীত লিখা থাকিব। এই পইচাটোকে 2004 চনৰ হ'লে 200 টকা, আৰু 1992 চনৰ ডট মিণ্ট হ'লে 1000 টকা সেই পইচাকেইটা। তাৰপিছত আহি যাব ডাইৰেক্ট পিকচাৰ থকা যিকেইটা পইচা, এনেকুৱা টাইপৰ। ইয়াৰ যদি আমি ৰেয়াৰত, মানে যিটো ৰেয়াৰত কিনিবলৈ যাওঁ, তেতিয়া আছে আপোনাৰ এইটো ডাইৰেক্ট সুভাষ চন্দ্ৰ বসুৰ 1996ৰ কপাৰ নিকেলৰ, সেই পইচাটো আছে 2000 টকা দাম, খালি কেলকাতা মিণ্টৰ, নো মিণ্ট মাৰ্ক, সেইটো 2000 টকা দিব পাৰি সুভাষ চন্দ্ৰ বসুৰ। কণ্ডিশ্যন অনুযায়ী চাই চিতি ধৰি লওক, আগৰ ভিডিঅ' পোৱা লেখিয়াকৈ তো দাম দৰ হ'ব। তাৰপিছত আহি যাব একেবাৰে ৰেয়াৰত আছে আপোনাৰ এক্সট্ৰিমলি ৰেয়াৰত আছে, এক্স মানে হ'ল এক্সট্ৰিমলি ৰেয়াৰ, আৰ মানে ৰেয়াৰ, আৰটোৱে বেচা কিনা লগালগ হয়, এক্সটোতো আৰু লগালগ পতাপত হৈ যায় তাৰমানে। কিন্তু এছকেইটা হ'ল চাৰ্কুলেটেড, এছৰ ওপৰত আগতে ভিডিঅ' মই দিছোঁ, নেক্সট জনাম। এছকেইটা থৈ দিবলগীয়া পইচা, এতিয়া ধৰি লওক আপুনি বিকিলেও পইচা নাপায় বা মই আনিলেও তেনেকৈ দিব নোৱাৰি। গতিকে নেক্সট কিতাপখনত 2004 চনত যিখনত যিটো হেৰি ওলাব, তেতিয়া 2024ত তেতিয়া গম পোৱা যাব। ইয়াৰ যিটো দেশবন্ধু চিত্তৰঞ্জন দাসৰ 1870-1925ৰ যিটো 1998ৰ দেশবন্ধু চিত্তৰঞ্জন দাস 1998ৰ যিটো 2 টকা কপাৰ নিকেলৰ, ৱেট হ'ল 6 গ্ৰাম, সেই পইচাটো যদি কেনেবাকৈ ষ্টাৰ মিণ্ট মাৰ্ক হয়, মানে হায়দৰাবাদৰ, সেইটোত 10,000-12,000 টকা পোৱা যায় কণ্ডিশ্যন অনুযায়ী দেশবন্ধু চিত্তৰঞ্জন দাসৰ। তাৰপিছত 2 টকাত ইমান নাই। আৰু এটা দুটকী আছে, এইটো যিটো আপোনাৰ সন্তুকাৰামৰ হায়দৰাবাদ মিণ্ট হ'লে, কিতাপত ইমান দাম উল্লেখ নাই, কিন্তু এই পইচাটো অলপ শ্বৰ্টেজ চলি আছে, এই পইচাটো অকণমান দাম উঠি আছে। এই পইচাটো ধৰি লওক 8,000-10,000 কণ্ডিশ্যন হয়, হায়দৰাবাদ মিণ্ট হ'ব লাগিব খালি, কেলকাতা বা বম্বে, নয়দা এইটো হ'লে নহ'ব। সন্তুকাৰামৰ 2002 চনৰ যিটো পইচা, এই দুটকীটো ভেলু আছে। তাৰপিছত আৰু ৰেয়াৰত আৰু এটা আছে, সেইটো হায়দৰাবাদ মিণ্টৰ, সেইটো ছত্ৰপতি শিৱাজী, সেইটো 100 টকা ৰেয়াৰত, সেইটো কম পইচা, সেইটো পইচা আছে তাৰমানে, সেইকাৰণে পইচাটো ইমান ভেলু নাই। তাৰপিছত তেনেকৈ আৰু এটা ৰেয়াৰত আছে 200 টকা দাম, তাৰ ইণ্ডিয়ান এয়াৰফোৰ্চ প্লেটিনাম জুবলি, ইণ্ডিয়ান এয়াৰফোৰ্চ প্লেটিনাম জুবলি, এইটো যিটো, সেইটো 200 টকা কেলকাতা মিণ্টৰ, এৰোপ্লেন থকা যিটো পইচা, সেইটো, সেই পইচাটো 200-500 টকা দিব পাৰি। তাৰপৰা তেনেকৈ আৰু বৰ মূল্যৱান পইচা নাই, এইকেইটাই হ'ল পইচা। টোটেল কেলকুলেট কৰিলে ধৰি লওক আপোনাৰ 20,000 ভিতৰতে হ'ব এইকেইটা, 4-5টা দুটকী। গতিকে আজিলৈ ইমানতে সামৰণি মাৰিলোঁ, নেক্সট এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে, জয় আসাম।